প্ৰকৃত বন্ধুৱে আপোনাৰ বাবে কি কি কৰে আপোনাৰ ক্ৰাশৰ আগত উল্টা পুল্টা নবকিবলৈ শিকায় কই নকবি তোৰ গৰ্লফ্ৰেণ্ড নাই যদি নাম্বাৰটো দিয়া হ'ব দে বেছি শিকাব নালাগে মোৰ মাথা আছে তোৰ আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে কিবা নালাগে বা বয়ফ্ৰেণ্ডৰ কাৰণে কিবা ভুল হৈ যায় বাৰু বন্ধুৱে বাৰ্গেনিং কৰিবলৈ শিকায় বস্তুৰ দাম কমোৱা এটা নিঞ্জা টেকনিক হৈছে যে বস্তুত কিবা এটা খুদ উলিয়াব লাগে 20 টকাৰো জাল নহ'বই নেকি খাই চাওক দাদা যদি জ্বলা নাপায় 10 টকাকে দিম জালে ব্ৰহ্ম কামুৰ মানুহৰ কামুৰৰ পৰা আপোনাক ৰেস্কিউ কৰে আৰে আজিৰ পৰা তুমি মোৰ নতুন বেষ্ট ফ্ৰেণ্ড মই খাইছোঁ ছাৰ মই মিছা নকওঁ মই খাইছোঁ কিন্তু মোৰ লগৰজনে খোৱা নাই খোৱা নাই যেন লাগিছে মাছ খাইছিলে ন হয় দাদা আৰু কলডিলৰ লগত চিকেন ফ্ৰাই হয় দাদা ৰাতি 2 বজাত কাৰ এলাৰ্ম বাজছে বে তোমাৰ এলাৰ্মটো বাজতা হে গম নেহি পাতা হে নেকি জেং লাগিলে আপোনাৰ লগত মাৰ খাবলৈ যায় ভাল বন্ধুৱে ইজনে সিজনক সহায় কৰোঁতে কি কি কাণ্ড কৰে আৰু কি কি জেঙত ফচে সেইখিনি আপোনালোকে চাব পাব ৰিল ড্ৰামা অতিথিত কি কোৱা দোস্তি কেৱল ৰিল ড্ৰামা কোন পাৰ্বেজ অ' মন্টুদা কি কোৱা দোস্তি